অসম গৌরব গড় কাজিরঙাত বাৰু কোনে হত্যা করে সেই সন্দৰ্ভত জানার পূর্বে কাজিরঙাত বাৰু চোরাং শিকারিয়ে কেনেদরে প্রবেশ করে আপনার বাৰু জানিবলে মন না যায়নে? কাজিরঙাত মাছমরিয়ার রূপত হেনো চোরাং শিকারিয়ে প্রবেশ করে, মাছমরিয়ার রূপত চোরাং শিকারিয়ে কাজিরঙাত প্রবেশ করে গড় হত্যা করে আর কাটি লৈ যায় গড়র খড়গ। এই ঘটনা এতিয়া পোহরলৈ আহিছে আর তারপরে সমগ্র রাজ্যত এতিয়া তীব্র আলোড়নের সৃষ্টি হয়েছে। কাজিরঙাত মাছমরিয়ার বেশত চোরাং শিকারিয়ে নিধন করেছিল গড়, মাছমরিয়ার বেশত চোরাং শিকারিয়ে প্রবেশ করেছিল কাজিরঙাত উদ্যানখনের বাগরি বনাঞ্চলের কাঠপাড়া এলাকাত উদ্ধার হয়েছিল একটা খড়গবিহীন মৃত গড় আর তারপরে এটা চাঞ্চল্যকর এক তথ্য লাভ করবছে সমগ্র রাজ্যবাসী। বন্দুকের গড়টি হত্যা করে চোরাং শিকারিয়ে কাটি নিয়ে গড়র খড়গ আর চোরাং শিকারিয়ে প্রবেশ করেছিল মাছমরিয়ার বেশত, মাছমরিয়ার বেশত চোরাং শিকারিয়ে প্রবেশ করে নিধন করেছিল গড়টি। গড়টির মৃতদেহর কাষত উদ্ধার হয় রাইফলর কার্টিজ। এই মুহূর্তের গুরুত্বপূর্ণ খবর আমি আপনার জানাই আছো, মাছমরিয়ার বেশে চোরাং শিকারিয়ে প্রবেশ করেছিল কাজিরঙা আর তারপরে হত্যা করা হয়েছিল একটা গড়, মাছমরিয়ার বেশে চোরাং শিকারিয়ে প্রবেশ করে হত্যা করেছিল গড় আর কাটি লৈ গৈছিল গড়র খড়গ। গড় হত্যাত বনকর্মী জড়িত থাকার সন্দেহ যুব ছাত্র পরিষদর, এক বিস্ফোরক মন্তব্য যুব ছাত্র পরিষদর ফালেরপরা যে গড় হত্যাত বনকর্মী জড়িত হয়ে আছে, দোষীক করায়ত্ত করে কঠোর শাস্তি প্রদানের দাবি তুলিছে যুব ছাত্র পরিষদে। শেহতীয়াভাবে দেখবলে পাওয়া যায় যে যেতিয়াই অসমত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সরকার গঠন করেছিল তার পূর্বতেই অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছিল যে অসমৰ এটাও গড় নিধন হবলে দিয়া নহব, অসমৰ গৌরবক সদায় জিয়াই রখা হব, সদায় অসমৰ গড়ক সুরক্ষা প্রদান করা হব। কিন্তু তারপরে এটা আকৌ এটা গড়ক হত্যা করা হয়েছে, চোরাং শিকারিয়ে মাছমরিয়ার রূপ ধারণ করে বা বেশত কাজিরঙাত প্রবেশ করেছিল আর হত্যা করেছিল একটা গড় আর কাটি লৈ গৈছিল গড়র খড়গ। সঁচাকৈ দুর্ভাগ্যজনক, আনএক্সপেক্টেড, আমি ভবা নাছিলোঁ এইটো যে হ'ব পাৰে ইয়াতে, কাৰণ সদায় চোকা দৃষ্টি ৰখা যায়। কিন্তু যিটো ঠাইত ঘটনাটো ঘটিছে সেই ঠাইত যি 13 তাৰিখে মই তাত সেই গোটেইকেইটা কেম্প মই চাই আছিলোঁ, বহুত ইণ্টেৰিয়ৰ, বহুত ৰিম'ট এৰিয়া এইটো, আৰু তাত যথেষ্ট ঘৰ দাবি আছে আৰু তাত কিবা এটা ঘটনা ঘটিলেও ঘপকৈ গম পোৱা নাযায়, কাৰণ এইটো কেইদিনমান আগতে হৈছে, 8-10 দিনৰ আগতে হোৱা মই যিটো দেখা প্ৰত্যক্ষ কৰিছোঁ। কাৰণ যোৱাকালি যেতিয়া তাত ওপৰত শগুন চৰাই উৰি থাকে তেতিয়াই মানে এইটো ডাউট কৰা আছিলে, আবেলি 4:30 বজাত ডিটেকশ্যন কৰিছিলে ষ্টাফে, য'ত পানীত উপঙি আছে। নৰ্মেলি আপোনালোকে জানে যে গড় যেনে পানী থাকিলেও মানে ঘাঁহ খোৱা যেন লাগি থাকে, ঠিক তেনেকুৱা অৱস্থাতে আছিলে। যেতিয়া হাতী বেলেগ এটা কেম্পৰ পৰা নি তাত যায় তেতিয়া এইটো দেখা যায়, আৰু ৰাতিয়ে তেওঁলোকে মানে ইভিনিং সময়ত দেখা পাইছিলে তাত এজোপা সৰু বগৰী গছ এজোপা আছে, মানে এটা বিলৰ, কাৰণ দুটা বিল আছে, এটা বিল পাৰ হৈ নেক্সট বিলটোত হৈছে ঘটনাটো, তাৰপৰাতো ব্ৰহ্মপুত্ৰ নদী বেছি দূৰ নহয়, গতিকে তাতে লাইফ কাঠিজো পোৱা গৈছে তাত এটা, আৰু এখন সৰু টুকুৰা কাপোৰ পোৱা গৈছে তাত। দেখা যায় এতিয়া ইউজ অফ কাৰ্টিজ কি আছে কি নাই, যে আমাৰ ডিএফও তাত আছে ৰাতি গৈ, ষ্টাফবিলাকো আছে, আমি বাকীবিলাক ব্যৱস্থা কৰি আছোঁ চোৱা চিতা কৰাৰ কাৰণে। গতিকে এইটো বৰ দুখ লগা কথা, আৰু এইটো ভবা নাযায় যে এনেকুৱা হ'ব পাৰে। সেইটো হৈছে কাঠপৰা কেম্প বুলি কয়, আমাৰ বাগৰি ৰেঞ্জ হৈছে, মানে ইয়াৰ পৰা যদি যায় আপোনালোকে প্ৰায় 39-40 কিলোমিটাৰ যাব লাগিব, কাৰণ মিহিমুখৰ পৰা মই যাওঁতে দেখিলোঁ প্ৰায় 26 কিলোমিটাৰ, 3 ঘণ্টা সময় লাগিয়ে যায়, আৰু ৰাস্তা এইকেইদিনটো বৰষুণ দিয়াৰ কাৰণে অলপমান বেয়াও হৈ আছে, আৰু বহুত কথা গম পোৱা নাযায় ভিতৰত কেতিয়াও ঘটিলে ঘপকৈ, তেনেকুৱা সম্ভাৱনা যথেষ্ট আছে, কাৰণ আগতো জানে তাৰপৰা হেলিকুণ্ডাৰ পৰা বেছি দূৰ নহয়, এইটো 5 কিলোমিটাৰমান দূৰত, হেলিকুণ্ডাৰ যিটো ঘটনা ঘটিছিলে আমি 25 প্ৰায় 9 জনমান ধৰা গৈছিলে অৱশেষত, তেতিয়া গম পোৱা গৈছে যে তেওঁলোকে প্ৰায় নৰ্থ বেংকৰ পৰা মানে নাও ইউজ কৰি আহিছিলে, গতিকে ইয়াৰো সম্ভাৱনা থাকিব পাৰে। কিন্তু এইটো ঘপকৈ কৈ দিয়াটো দিগদাৰ, কাৰণ এইটো প্ৰাৰম্ভিক মানে এতিয়া আমাৰ অনুসন্ধান চলি আছে, চাওঁ গোটেইখিনি চালি জাৰি চাওঁ, তাৰপিছতে ক'ব পৰা যাব। এইটো সেইটো ক'ব নোৱাৰে, সেইটো হ'বও পাৰে, আগতো আহে কেতিয়াবা, তেনেকুৱাতো মানুহে অহা যোৱা কৰিব পাৰে, কাৰণ ৰাস্তাটো এটাই আছে যে মানে সেইপিনে আহিব লাগিলে গাঁৱলীয়া নাও মানে ইউজ কৰিব লাগিব, এইটো এইটো আমি চাম গম পোৱা যাব। এইটো নাই, সেইটোতো তেনেকুৱা মাছ মাৰিবলৈতো দিয়া চাওক, প্ৰথমে যদি মই কওঁ গড় হত্যাৰ ওপৰত, তেতিয়া 2022 চনত আপোনাৰ মুখ্যমন্ত্ৰী আৰু তেতিয়াৰ বনমন্ত্ৰীয়ে এটা টুইট কৰিছিলে যে চোৰাং চিকাৰী সম্পূৰ্ণভাৱে নাইকিয়া হৈ গ'ল, গড় ৰোড সম্পূৰ্ণভাৱে হত্যা হৈ বন্ধ, হত্যা কৰা বন্ধ হ'ল। কিন্তু তাৰ 2022 চনৰ জানুৱাৰীৰ প্ৰথম সপ্তাহটোতে কিন্তু গড় নিধন কৰিবলৈ চোৰাং চিকাৰী সক্ষম হৈছিলে, যিটো কথা কিন্তু বন বিভাগে লুকুৱাই ৰাখিছিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত, যে গড় হত্যা হৈছে, চোৰাং চিকাৰীয়ে গড় হত্যা কৰি খড়গ লৈ গ'ল, সেই কথা কিন্তু বন বিভাগে লুকুৱাই ৰাখিবলৈ বিচাৰিছিলে। কিন্তু সাংবাদিকৰ তৎপৰতাত
সেই কথাখিনি পিছত বাহিৰত ওলাই আহিলে। আজিও আপুনি যদি এটা চাই যে আজি যিটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বাগৰিত যিটো গঁড় হত্যা হৈছে, সেই গঁড় হত্যাটো আজি গঁড় হত্যা আজিও কৰা নাই চোৰাং চিকাৰী। এইটো গঁড় হত্যা প্ৰায় আজি 5 দিনৰ আগতে অলৰেডি চোৰাং চিকাৰীয়ে গঁড় হত্যা কৰি পেলাই খৰ্গ লৈ উধাও হ'ল। কিন্তু বন বিভাগে আজি পৰ্যন্তলৈকে গম পোৱা নাই নে কথাটো লুকুৱাবলৈ চেষ্টা কৰিছিলে, তাৰ ওপৰত আমাৰ বন বিভাগলৈ এটা সন্দেহৰ আঙুলি প্ৰথমতে যায়। আৰু আপুনি চাওক, আজিৰ তাৰিখত অসম চৰকাৰে বন বিভাগক ইমান সহস্ৰ আপোনাৰ অত্যাধুনিক বন্দুক দি পেলাই গঁড় ৰক্ষাৰ কাৰণে এটা ফৰ্চ এক্সট্ৰাকৈ গঠন কৰি পেলাই আজিৰ তাৰিখতো কিন্তু কিহৰ কাৰণে গঁড় নিধন কৰাত চোৰাং চিকাৰী হয়। এটা দুৰ্ভাগ্যজনক ঘটনা যোৱাকালি হ'ল, ডিটেক্ট হৈছে। আমি এতিয়া প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যনৰ পৰা এইটো পাইছোঁ যে এই যিটো পোচিং হোৱাটো এটা নিশ্চিত কৰা হৈছে, কাৰণ তাৰ যিটো নজেল বন কাটি নিয়া চিন পোৱা গৈছে আৰু তাৰ ওচৰতে এটা নুফুটা গুলি 303 ৰাইফলৰ গুলি পোৱা গৈছে। গতিকে সেইটোৰ পৰা আমি নিশ্চিত কৈছোঁ যে এইটো পোচিং কেছ হয়। আৰু এইটো আমাৰ প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন আৰু যদি আমি প্ৰচেছ অফ ডিকেটো চাওঁ তেতিয়া তাৰ পৰা অনুমান কৰিব পৰা যে এইটো মানে ঘটনাটো হৈছে যদি 6-7 দিনৰ ভিতৰতে হৈছে। আৰু ডিটেক্ট কৰা হোৱা নাছিলে, এইটো কৰিব পৰা নাছিলে। 19 তাৰিখে আমাৰ ষ্টাফ সেইটো ৰাস্তাত গৈছিলে, তেতিয়া তেনেকুৱা ধৰণৰ কোনো দুষ্কাৰ্য দেখা নাছিলে। আৰু যোৱাকালি ছেইম ৰাস্তাতে যেতিয়া ষ্টাফ ডিউটিত গৈছিলে তেতিয়া সেইটো ডিষ্ট্ৰিগোচৰ হৈছিলে। আৰু সেই ক্ষেত্ৰত মানে আমাক সগুণ দেখি পেলাই তেওঁলোকে মানে সন্দেহ উপজিলে আৰু পাছত ভেৰিফাই কৰি পেলাই নিশ্চিত কৰা হ'লে এইটো পোচিং কেছ হয়। এতিয়া অলমষ্ট 1 বছৰ আমাৰ পোচিং হোৱা নাছিলে, এতিয়া হঠাতে চিকাৰীসকল সক্ৰিয় হৈ উঠিছে বুলি আমি অনুমান কৰিছোঁ। আৰু আমাৰ এতিয়া প্ৰাথমিক কাম হ'ব যে কোন দুষ্কৃতিকাৰী এইটোত ইনভলভ হৈ আছে তেওঁলোকক চিনাক্ত কৰি আটক কৰিব লাগিব। আৰু আমাৰ যিটো পেট্ৰলিং ছিষ্টেম, সেই ছিষ্টেমটো আমি আৰু এক্টিভেট কৰি আৰু আগন্তুক দিনত আমি যাতে প্ৰতিৰোধ কৰিব পাৰোঁ তাৰ ব্যৱস্থা কৰিব লাগে। এনেই আপুনি যদি চাই ব্ৰহ্মপুত্ৰৰ যিটো লেণ্ডস্কেপ, এই লেণ্ডস্কেপটোত মানে ব্ৰহ্মপুত্ৰ মাছ, মাছমৰীয়া, চিকাৰী এইবোৰ মানে চব একাকাৰ হৈ থাকে। গতিকে তাতে মানে আপুনি কাকো ব্লেম কৰিব নোৱাৰে, বাট তেনেকুৱা ধৰণৰ ছিষ্টেমৰ মাজেদিয়ে মানে কামবোৰ হয়। এইটো মানে আগতেও আমাৰ এক্সপিৰিয়েঞ্চ।